আমি থকাত ঘূৰি আছোঁ। ৰ এতিয়া ধুনীয়াকৈ ভিডিঅ'টো ভিডিঅ'টো কৰিবি অঁ। আজি নিশা সময়ত আহি এঘৰ মনত উপস্থিত হৈছোঁ, এটা সাপ সোমাই আছে গৈছে এফালে আমাৰ বলিন্দাৰ ঘৰত, মৰা বিচাৰিলি, তাকে মই উদ্ধাৰ কৰিবলৈ আহিছিলোঁ। কেনেকুৱা সাপ দেখা নাই, দেখা নাই, এইটো দেখিছে, এইটো শকচো খাব পোৱালি, ইয়াত আহি সোমাই আছে এইবোৰ চেপত, গতিকে ইয়াত ধৰিম মই, এতিয়া ধৰি পেলাই লৈ যাব লাগিব। এইটো দেখিছেনে, গৈ থাক পিছলৈ গৈ থাক। অকণমান বৰ সৰু নহয় উঠিছে, সেইটো হয় সেইটো পূৰা উঠিছে নাই, তাক কিবা কৈ উঠিছে, ওলা ওলা কেনেকৈ মেলিম, মই মেলিব পাৰিম জানো, এইটো সাপটো এতিয়া উদ্ধাৰ কৰিলোঁ, উদ্ধাৰ কৰি ইয়াত নিম, সাপচো সাপ এইটো মানে ন, নহয় মাৰিবলৈও বেয়া পালোঁ, অঁ মাৰিব নাপায় বাৰু, তাৰপৰা বোলো নহয় ইয়াকে মাৰি দিয়ে, সেইহেঁতি ফোন কৰিছে, তয়ো আকৌ খুবিনি কিবা কামত বিজি আছে, আমি চুৰ ধৰি আছোঁ, দুটা তিনিটা হৈছে চুৰ, আৰু এটা আছে, এইটো কিমান দেৰি পৰা আছে আপোনাৰ, দাঙি দিয়ক, হা এইটো কিমান দেৰি, কিমান দেৰি পৰা মানে হ'ল এঘণ্টা, দেখা এঘণ্টা হ'ল, তাৰ আগত কিমান কেতিয়া পৰা আছে ক'ব নোৱাৰোঁ, নহয় ভিতৰ ফালে যাব খুজিলে, ফেনাইল দি দিয়া হ'ল, সি আহি পেলাই কচমচ খাই পেলাই সেইখিনিতে গোট খাই দিলে, ফেনাইল দি দিওঁ যে, সেইটো চাইডে ফেনাইল দি দিলোঁ নাযাবলৈ, চাওঁ কেনেকুৱা হ'ল, ৰ বেগত উঠোৱাতহে ধৰিছে, ক'লা ক'লা হৈছে, অঁ এইখিনি আৰু ক'লা ক'লা হৈছে, বুজি গ'ল নে, অঁ গৈছিলে।